স্কন্ধ উদ্ধৱ সংবাদ শ্ৰীকৃষ্ণৰ বৈকুণ্ঠ প্ৰয়াণ উপদেশ দুলৰী শুনা সভাসদ ভাগৱত পদ কথা একাদশ স্কন্ধ কৃষ্ণে যেন মতি দিলন্ত সম্প্ৰতি বিৰচিলো পদবন্ধ জীৱা প্ৰস্তাৱত আনো শাস্ত্ৰ মত দিলো কিছু ঠাই তাকো নিন্দিবা বিচাৰি দেখিবা শাস্ত্ৰ পূৰ্বা পৰে চাই হীৰাম যিজনে নজানে বোলে নিন্দা বাণী তাহাকো অঞ্জলি পুষ্ট কহো খানছে তাতো লাভ আছে নিন্দি মাত্ৰ হৌক তুষ্ট মূৰ বাক্য বুলি নেৰিবা সমূলি কৃষ্ণৰ গুণ সকল যদি গংগা জল কৰ্দমে মিহল তাতো আছে মহাফল ই কথা থাকুক শুনা সৰ্বলোক কৃষ্ণত ভুকতি ধৰা আল জাল এৰি হৰিক সুমৰি সুখে ভৱ নদীত তৰা হীৰাম হুয়ায়ে কমতে সাধুৰ সংগতি লয়ুক কৰি প্ৰবন্ধ কৃষ্ণৰ চৰণে পখিলো শৰণে তেবেশে চিন্দিবে বন্ধ হীৰাম যত স্বৰ্গ সুখ পঞ্চবিধ মুখ্য নুহি সাধু সংগ সুৰি সাধুৰ সংগতে আশী ক্ষণেকতে বৈশ্যহন্ত মহাহৰি হৈ কেৱলেহে সাধুৰ সংগেহে সংসাৰ সাগৰে নাৱ সাধুৰ সংগতি বিনে কাৰো গতি নচুই কৃষ্ণৰ পাৱ জানি হেন তত্ত্ব সাধুৰ সংগত শুনিও কৃষ্ণৰ কথা এৰি আন কাম ধৰা গুণ নাম নকৰিও জন্ম বৃথা জানা সাৰ তত্ত্ব সমস্তে শাস্ত্ৰ এহি সে তত্ত্ব বিচাৰ কলি যুগে কাৰো নাই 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 নাম বিনে গতি আৰ হীৰাম কৃষ্ণে কৈলা যিটো এক শাস্ত্ৰ সিটো এক কৰ্ম কৃষ্ণ সেৱ হৰি নাম মাত্ৰ জান এক মন্ত্ৰ
কেশৱে হে এক দেৱ ঈশ্বৰ মাধৱ নামে হে বান্ধৱ জানিতে যায় আনমতি কৃষ্ণৰ প্ৰয়াণ পাণ্ডৱ নিৰ্যান এহি মানে সমাপতি হে ৰাম কৃষ্ণৰ কিংকৰে ৰচিলা শংকৰে হৰিত কৰি সন্তোষ কৃষ্ণৰ স্মৰণে হৰুকতে খনে বৰহাতো যত দোষ ভুকুতি মুকুতি সাধিবে সম্প্ৰতি গলে বান্ধা হৰি নাম আন কাম এৰি সামাজিকে বেৰহি ডাকি বোলা ৰাম ৰাম হৰি ৰাম